আহক আজি ঘৰতে বনাওঁ খুব ধুনীয়াকৈ নাইট ক্ৰীম একেবাৰে কোৰিয়ান গ্লাছ স্কিনৰ দৰে নাইট ক্ৰীম এটা বনাওঁ আৰু চুলিখিনি ষ্ট্ৰেইট কৰিব পৰাকৈ এটা ঘৰতে খুব ধুনীয়াকৈ চিৰাম এটা বনাই লওঁ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ একেবাৰে ইণ্টাৰেষ্টিং হ'ব শেষলৈ চাব হি হাই মই বাইদেউ ফ্লাইজ ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল ত' আহক আজি অকণমান স্কিন কেয়াৰ কৰোঁ আৰু স্কিন কেয়াৰৰ ওপৰত ভিডিঅ'টো কৰোঁ কাৰণ চুলিখিনি একেবাৰে সৰিছে আৰু ড্ৰাইনেছ বহুত হৈ গৈছে আৰু এতিয়া যিহেতু একেবাৰে শুকান দিন শুকান দিনত মানে ড্ৰাইনেছটো বেছি হয় ত' সেইকাৰণে অকণমান স্কীন কেয়াৰ কৰোঁ আৰু মুখটো আৰু চুলিটো দুটা একেলগে হ'ব ত' আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া মই ফ্লেট চিজ লৈছোঁ আৰু এয়া ঘৰৰ চাউল লৈছোঁ ভালকৈ ধুই অকণমান সময় তিয়াই থৈছোঁ চাউলখিনি ফ্লেট চিজখিনি ধোৱা নাই এইখিনি অভাৰ নাইট হ'লে খুবেই ভাল নিজে তিয়াই থৈ দিছিলোঁ বেছি সময় হ'লে বেছি ভাল হয় যদি অ'ভাৰ নাইট কৰিব পাৰিলোঁ হয় আৰু ভাল হ'লে হয় কাৰণ মই ৰাতি পাহৰি গ'লো এতিয়া মোক লাগেই আজি কৰিবই সেইকাৰণে ইয়াতে এতিয়া বইল হ'বলৈ দিম ইয়াতে একোৱে মানে কিনি আনি এসোপামান পইচা খৰচ কৰিব লগা একোৱেই নাই ঘৰৰ চাউল মানে যোনটো একেবাৰে পিয়'ৰ ঘৰৰ চাউল হয় মোৰ মানে খেতিৰ চাউলটো যে মই সেইটো ইউজ কৰিছোঁ এনেই যিকোনো চাউল দিলেও কথা নাই মানে যিবোৰ বইল চাউল থাকে সেইবোৰ নল'ব বইল কিছুমান আজিকালি মাৰ্কেটততো প্ৰায় ভাগ বইল্ড চাউলে আহে তো সেনেকুৱা ধৰণৰ বইল চাউলবোৰ নল'ব মানে থাৰ্টি পাৰ্চেণ্ট টুৱেণ্টি পাৰ্চেণ্ট এইবিলাক বইলে থাকে পেকেটবিলাকত লিখা থাকে চাব আৰু যিমানেই মানে ফ্ৰেছ হয় বস্তুটো সিমানেই ভাল হয় মই এয়া ঘৰৰ চাউল আমাৰ খেতিৰ চাউল লৈছোঁ আৰু ফ্লেক্সিজ যে ফ্লেকচিজটো লৈছোঁ ফ্লেক্সিজটো মানে চুলিখিনি কণ্ডিচনিং কৰে ন আৰু মুখৰ কাৰণেও ভাল স্কিনৰ কাৰণেও খুব বেছি ভাল হেল্ডি ৰাখে স্কিনটো এইখিনি একো নাই যেনেকৈ ভাত আমি বনাওঁ ভাত বনালে যেনেকৈ বইল কৰোঁ ঠিক তেনেকৈ মানে এই বস্তু বইল কৰি ল'ম আগে গোটেই প্ৰচেছখিনি দেখুৱাইছোঁ আহক দেখিছেনে এইখিনি বইল আহিব ধৰিছে কিন্তু লৰাই থাকিব লাগিব একেবাৰে নিদিব একেবাৰে ভাতৰ নিচিনাকৈ মানে এইখিনি বইল কৰি থাকিলে লৰাই থাকিব লাগিব কাৰণ তলত লাগি যাব পাৰে ন সকলোৰে ঘৰত থকা কেইটামান ইনগ্ৰেডিয়েণ্ট লৈ আছোঁ সেইটোতো চাউল আৰু এয়া ললোঁৱেই আৰু এয়া কিছুমান বস্তু লৈ আছোঁ এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ আৰু প্লিজ এটা মানে ভাল যিটোত ষ্ট'ৰ কৰিব পৰাকৈ ভাল এটা কণ্টেইনাৰ ল'ব সেইটোত যাতে মানে ভালকৈ ষ্ট'ৰ কৰিব পাৰি একো যাতে মানে নাথাকে ভালকৈ ক্লিন কৰি ল'ব আইনাৰ হ'লেতো খুব ভালেই হয় এয়া চাওক মই কিবা কিবি লৈ লৈছোঁ আৰু ইফালে নাৰিকলৰ তেল লৈছোঁ এইটো লৈছোঁ পতঞ্জলি এল'ভেৰা জেল আৰু এইটো লৈছোঁ ভিটামিন ই কেপচুল আৰু সানিও দিব পাৰি যিসকল মানে ড্ৰাই স্কিন মানে সেইকাৰণে সেইসকলে দিব পাৰে বাট মোৰ সানি এলাৰ্জি আছে হানি গ্লিচাৰিন এইবোৰ এলাৰ্জি আছে সেইকাৰণে মই দিব নোৱাৰোঁ আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে এয়া চাওকি ধুনীয়া বইল আহিছে দেখিছেনে একেবাৰে খুব ধুনীয়াকৈ বইল আহিব আৰু সিজিবলৈ দিব যিমানে ভিতৰৰ বস্তুখিনি ওলাই আহিব সিমানে ভাল হ'ব দেখিছেনে ভাতটো সিজিব ধৰিছে সিজা নাই কমপ্লিট ইয়াৰে এয়া বিজলুৱা ফৰ্ম হ'ব লাগিব এয়া দেখিছেনে হোৱা নাই কাৰণ ফ্লেট চিৰিজটো এনেও অকণমান বিজলুৱা ভাতৰো যেতিয়া সিজিব বিজলুৱা ফৰ্মটো আহিব তেতিয়াহে আমাৰ কামত আহিব এইফালে এইখিনি কি ধুনীয়াকৈ হৈ গ'ল দেখিছেনে এইয়া নিজৰ লোৱা ফৰ্ম মানে আমাক এই বস্তুটোৱে লাগে আৰু চাউলটো অলমষ্ট সিজিয়ে গ'ল এয়া ধুনীয়াকৈ হৈ গ'ল এতিয়া ইয়াৰে পৰা উঠাম মই ক্ৰীমৰ বাবে মানে নাইট ক্ৰীমটোৰ বাবে তাতে এখন একেবাৰে পাতল কাপোৰ লৈছোঁ কাপোৰখনৰ তলত এটা বাতি দিছোঁ বাতিটো দিছোঁ কাপোৰখন মানে এইখিনি বস্তু একেবাৰে চেকিবৰ কাৰণে দিছোঁ একো যাব নালাগে ইয়াতে বেছি নালাগে বাৰু ইয়াতে মোক এইখিনি লাগিব চুলিৰ কাৰণে এইখিনি ক্ৰীমৰ কাৰণে কাপোৰখনৰ একদম ক্লিন কৰি ক্লিন কাপোৰ এখন ল'ব আৰু যিমান পাৰে এইখিনি ওলাবৰ কাৰণে চেষ্টা কৰিব আজি মই ফাৰ্ষ্ট বনাইছোঁ ন এইখিনি এনেকৈ ৰাখিছোঁ আৰু এই বস্তুটো ইয়াতে দি দিছোঁ এইটো চিৰামৰো কাম কৰিব নাইট ক্ৰীমৰো কাম কৰিব আৰু এটা দি দিলোঁ দুটা দিলোঁ ট'টেল আৰু এয়া এচামুচৰ অকণমান কম নাৰিকলৰ তেল গোটেইখিনি এতিয়া যিমান পাৰে সিমান ভালকৈ মিক্স কৰিব লাগিব আৰু এইবাৰ লৈছোঁ এয়া এল'ভেৰা জেল গোটেইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰিব লাগিব আৰু এইখিনি যিমানে ভালকৈ মিক্স কৰিব সিমানেই ইমান ধুনীয়াকৈ হ'ব লাগে এইখিনি ইমান ধুনীয়া হৈছে বস্তুটো এতিয়া এইটো মানে ঘৰত বনাই যেতিয়া নাইট ক্ৰীম এটা লগাব আৰু জানেই চাউল বোলা বস্তুটো চাউল বা ভাতৰ মাৰ যোনটো থাকে সেইটো আমাৰ স্কিনৰ কাৰণে কিমান হেল্ডি হয়নে কোৰিয়ান স্কিনৰ দৰে একদম গ্লাছ স্ক্ৰীম কিয় কিনিব লাগে ঘৰতে এনেকৈ বনাব পাৰি অকণমানহে কষ্ট হয়নে নহয় এয়া হৈ গ'ল মোৰ এইখিনি ক্ৰীম আৰু এইটো কণ্টেইনাৰত থ'ম এইটো একেবাৰে ধুনীয়াকৈ ধুই ক্লিন কৰি লৈছোঁ এইফালে এইখিনি কমপ্লিট দেখিছেনে ইমান ধুনীয়াকৈ ঘৰতে নাইট ক্ৰীম বনালোঁ আৰু এইখিনি ধুনীয়াকৈ এতিয়া কিন্তু এটা কথা মনত ৰাখিব এইখিনি বস্তু ফ্ৰিজত থ'ব নাপাহৰিব কেতিয়াও চিৰামৰো কাম কৰিব এইখিনি কোনে ক'ব এইখিনি যে ঘৰত বনোৱা হওক এইবাৰ চুলিখিনিৰ যতন লওঁ এইখিনি মিক্সিত ব্লেণ্ড কৰি চুলিত লগাবৰ কাৰণে ৰেডি কৰিছোঁ দেখিজনে চেম বস্তুৱেই তাত কেৱল ইয়াৰে ৰসখিনি দিছোঁ আৰু এইখিনি যোনখিনি আছে সেইখিনি ৰৈ যোৱাখিনি চুলিৰ কাৰণে কৰোঁ সেয়া চাওঁ কিমান ধুনীয়া হৈ গ'ল এইখিনি দেখি জানে এইখিনি এতিয়া চুলিত লগাম এইখিনি ৰেডি হৈ গ'ল যেতিয়া এতিয়া মই হাতেৰে লগাম সেইকাৰণে হাতেৰে ইউজ হাতখন ইউজ কৰি একেবাৰে ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু অকণমান পানী দিছোঁ আৰু এতিয়া এইখিনি এনেকৈ চুলিত লগাম এতিয়া ধুনীয়াকৈ এনেকৈ এপ্লাই কৰিব চুলিখিনিত খুব ধুনীয়া কণ্ডিশ্য়নিঙো হ'ব আৰু এয়া লগালে কিছুমান কাৰ্লি হেয়াৰবোৰো মানে ষ্ট্ৰেইট হ'বলৈ ধৰে চিধা হ'বলৈ ধৰে কিন্তু এই ভাজটো আপুনি এনেকৈ চিধাই ৰাখিব অকণমান মানে বহুতখিনিয়ে নিজে ৰিজাল্ট পাব ঘৰত যেতিয়া নিজে কৰিব বহুতখিনি ৰিজাল্ট নিজেই পাব খুব ধুনীয়াকৈ এতিয়া এনেকৈ এপ্লাই কৰি দিব চিখিছেনে ইমান ধুনীয়া হৈছে খুব ধুনীয়া কণ্ডিশ্নিং কৰে আৰু ইয়াতে মিঠিও দিব লাগিছিল কাৰণ মই ইয়াতে ক্ৰীমৰো কৰিছোঁ যিহেতু সেইকাৰণে মই মিঠিটো দিয়া নহ'ল আৰু নেক্সট ভিডিঅ' মই মিথি দি কৰিম আপোনালোকে ঘৰত কৰি চাব এবাৰ এনেকৈ যদি আপোনালোকে সপ্তাহত দুদিনো লগাব পাৰে চুলি সৰা বহুতখিনিয়ে ৰিলিফ পাব আৰু দেখিছেনে চুলিখিনি মই একেবাৰে বান্ধা নাই এনেকৈ এৰি দিছোঁ চুলিখিনি যেনেকৈ লগাইছোঁ সেনেকৈ এৰি দিছোঁ সপ্তাহত দুদিন লগাব পাৰিলে এটলিষ্ট মানে চুলি সৰাৰ পৰা বহুত আজিকালি সকলোৰে ইনফেক্ট যোনবিলাক সৰু ল'ৰা ছোৱালী মানে চৈধ্য বছৰ বাৰ বছৰৰ তলৰ ল'ৰা ছোৱালী সেইখিনিৰো চুলি কৰাৰ খুবেই প্ৰব্লেম আৰু এইটো অকল মোৰ কাৰণে নহয় মোৰ ছোৱালীজনীও তাইৰো তিনিবছৰ হৈছে তাইকো মই এইটো এপ্লাই কৰোঁ আৰু আজি তাইৰ চেম্পু কৰা নাই সেইকাৰণে তাইক আজি নিদিওঁ থৈ দিম মই কালিলৈ দিম আৰু এটা কথা মনত ৰাখিব যে চুলিখিনি সদায় ক্লিন হ'ব লাগিব হয়তো আদিনা আগদিনাখনেই আপোনালোকে চেম্পু কৰি ল'ব নহ'লে মানে এইটো লগোৱাৰ আগত চেম্পু কৰি ল'ব বেছি সময় নালাগে নহয় দুঘণ্টা ৰাখিলে হ'ল আৰু এতিয়া খুব ধুনীয়া বতৰ অকণমান শুকান হৈছে আৰু গৰমটো লাহে লাহে পৰিবলৈ ধৰিছে এতিয়া চুলিত একো মানে এইবোৰ মানে কেয়াৰ ল'বৰ কাৰণে বা কিবা লগাবৰ কাৰণে ঠাণ্ডাৰ একেবাৰে ভয়নে হয়নে আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব নাপাহৰিব খুব ধুনীয়া ধুনীয়া ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহোঁ মই মোৰ চেনেলত আৰু আশা কৰোঁ আগুৱাই নিব মোকো